গৰম বন্ধ বা গ্ৰীষ্মকালীন ছুটি হৈছে গ্ৰীষ্মকালীন মাহত যেতিয়া ছাত্ৰ ছাত্ৰী আৰু বহু পেছাদাৰীয়ে নিজৰ নিয়মীয়া স্কুল বা কৰ্ম ৰুটিনৰ পৰা বিৰতি লৈ জিৰণি লয়, আৰাম কৰে আৰু অৱসৰৰ কাৰ্যকলাপত লিপ্ত হয়। গৰম বন্ধৰ সময়ত মানুহে প্ৰায়ে বিভিন্ন গন্তব্যস্থানলৈ ভ্ৰমণ বা ছুটিৰ পৰিকল্পনা কৰে। গৰম বন্ধৰ সময়ত গাঁৱৰ ল'ৰা ছোৱালীবোৰৰ মনবোৰ উৰণীয়া আৰু চঞ্চল হৈ থাকে। তেনে সময়তে কিছুমানে মমায়েকৰ ঘৰ, মাহীয়েকৰ ঘৰ আদিত ফুৰিব যায়। বহুতে এই সময়খিনি কিতাপ পঢ়িবলৈ, চিনেমা চাবলৈ, নতুন দক্ষতা শিকিবলৈ, কোনো খেল বা সৃষ্টিশীল কাম কৰিবলৈ বা কেৱল জিৰণি ল'বলৈ ব্যৱহাৰ কৰে। ছাত্ৰ ছাত্ৰীৰ বাবে গ্ৰীষ্মকালীন ছুটীয়ে প্ৰায় শৈক্ষিক বছৰৰ মাজত বিৰতিৰ কাম কৰে। সামগ্ৰিকভাৱে গৰম বন্ধ হৈছে স্বাধীনতা আৰু অৱসৰৰ সময়, যাৰ ফলত ব্যক্তিসকলে নিজৰ দৈনন্দিন কাম কাজৰ পৰা আঁতৰি আহি আনন্দ আৰু পূৰ্ণতা কঢ়িয়াই অনা কাৰ্যকলাপত লিপ্ত হ'ব পাৰে।